এবাৰ স্বায়ত্ব শাসিত পৰিষদৰ দাবী উত্থাপন কৰিলে নাথযোগী সন্মিলনে, হয় নাথযোগী সম্প্ৰদায়ক স্বায়ত্ব শাসিত পৰিষদকে ধৰি নাথযোগীৰ সম্প্ৰদায়ৰ ৰাজনৈতিক অধিকাৰ সাব্যস্ত কৰাৰ দাবীত এতিয়া দেখা পোৱা গৈছে। এনেদৰে তেওঁলোকে প্ৰতীক অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে। পুৱা 9 বজাৰ পৰা 4 বজালৈ তেজপুৰ কোৰ্ট চাৰিআলি সমীপত এতিয়া এনেদৰে তেওঁলোকে প্ৰতীকী অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু তেওঁলোকে চৰকাৰৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছে তেওঁলোকৰ যিসমূহ দাবী। আৰু কোৰ্ট চাৰিআলিত যি অসম প্ৰাদেশিক যোগী সন্মিলন আছে, যোগী সন্মিলনৰ সংযোগত শোণিতপুৰ জিলা যোগী সন্মিলনী, মহিলা সন্মিলনী আৰু পুৰুষ সন্মিলনীৰ সহযোগত এনেদৰে তেওঁলোকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু নাথযোগী স্বায়ত্ব শাসিত পৰিষদ উপগ্ৰহীয় গঠন আৰু নাথযোগীসকলক সংৰক্ষিত শ্ৰেণীৰ অধিসূচনাক আইনলৈ ৰূপান্তৰিত কৰাৰ দাবীত এতিয়া এনেদৰে তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। মই নাথযোগী সন্মিলনৰ জড়িত বিষয়ববীয়া আছে, মই তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। মূল কি কি দাবী আপোনালোকৰ? আমাৰ নাথযোগী স্বায়ত্ব পৰিষদ মানে গঠনৰ কাৰণে আজি মূল দাবী, প্ৰথম দাবী। আৰু আমাৰ গোটেই অসমত সৃষ্টিত হৈ থকা নাথযোগী খিৰঞ্জীয়াসকলক তেখেতসকলক সৰ্বাংগ বিকাশৰ কাৰণে আমি নিৰাপত্তা বিচাৰিছোঁ চৰকাৰৰ পৰা, মূল দাবী এইটোতে আছে। আৰু ৰাজনৈতিক আপোনালোকে অধিকাৰৰ কথা কৈছে, শাসন সংৰক্ষণৰ কথা কৈছে। আমি শাসন সংৰক্ষণ কৰিছোঁ, আমাক মানে নিকায় নিগম এইসমূহত আমাৰ মানে নাথযোগীসকলক তাত মানে অন্তৰ্ভুক্ত কৰা, তেওঁলোকক চিট দিয়াৰ ব্যৱস্থা কৰিব লাগে। সেইকাৰণে এই বিষয়টো অসম চৰকাৰৰ লগত ইতিপূৰ্বে আলোচনা হৈছে নে নাই? বহুবাৰ কৰা হৈছে। 1998 চনৰ 19 ছেপ্টেম্বৰত ইতিমধ্যে আমি জনাইছোঁ, লিখিতভাৱে জনোৱা হৈছে। তেখেতসকলকে আমাক সুফল দিয়াৰ এটা আশ্বাসো দিছিলে, কিন্তু আজিলৈকে আমি আশ্বাস পোৱা নাই। সেয়েহে সংবিধান ৰক্ষা কবচ দিওঁ বুলি কৈছে, সেইটো আমাক এতিয়ালৈকে দিয়া নাই। আমাক দিয়া নাই, কিন্তু সংবিধান ৰক্ষা কবচ আমাক এতিয়ালৈকে প্ৰদান কৰা নাই। গতিকে আমি এইকাৰণেই আজি অনশন কাৰ্যসূচীটো কৰিছোঁ। নিশ্চিতভাৱে এইসকল বিষয়ববীয়াই জনাইছে যে ইতিপূৰ্বে চৰকাৰক বিষয়টো দৃষ্টিগোচৰ কৰিছে আৰু বহুকেইটা দাবী যিহেতু তেওঁলোকে উল্লেখ কৰিছে আৰু চৰকাৰে আশ্বাস দিছে, কিন্তু সেই আশ্বাস আজিৰ প্ৰতি কাৰ্যকৰী হোৱা নাই। কিন্তু মূল দাবী স্বায়ত্ব শাসিত পৰিষদ উপগ্ৰহীয় গঠন আৰু ইয়াৰ উপৰিও নিগম নিকায় তেওঁলোকে আসন সংৰক্ষণ বিচাৰিছে আৰু ৰাজনৈতিক যি অধিকাৰ ইয়াৰ দাবীত এইসকল এতিয়া নাথযোগী সম্প্ৰদায়ৰ কেইবাটাও সংগঠনৰ প্ৰতিনিধিয়ে চৰকাৰৰ দৃষ্টিগোচৰ কৰিবৰ বাবে তেওঁলোকে প্ৰতীকী অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰি এনেকৈ আজি দেখা পোৱা গৈছে। তেজপুৰ কোৰ্ট চাৰিআলিত প্ৰতিবাদমুখৰ হৈ পৰিছে আৰু তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই News18 এপ।